নতুন এটা ভিডিওলৈ আপোনালোক সকলোকে স্বাগতম জনাইছোঁ। যিহেতু প্ৰকৃতিয়ে যদি লৈও যায়, প্ৰকৃতিয়ে কিছুমান বস্তু আমাক দিও যায়। যেনেকৈ বানে বহুতৰে ঘৰ দুৱাৰ গৰু ছাগলীকে আদি কৰি যিমানবোৰ বস্তুকো মানে অনিষ্ট কৰে, ঠিক তেনেকৈ কিছুমান বস্তু আমাক দিও যায়। সেয়েহে বানৰ সেইবিলাক যিমানবিলাক নষ্ট হ'ল, অনিষ্ট হ'ল, এই সকলোবিলাক পাহৰি বৰ্তমান কিছুমান গাঁৱৰ ৰাইজ ব্যস্ত হৈ আছে বিশেষকৈ এটা কাৰ্যত, যিটো কাৰ্য মই আপোনালোকক দেখাবলৈ গৈ আছোঁ। আৰু সেই এটা মনোমোহা পৰিৱেশ আপোনালোকে চাই নিশ্চয় বহুত বেছি ভাল পাব। গতিকে এই পৰিৱেশটো আপোনালোকে চাই থকা এই পৰিৱেশটো হৈছে বাইহাটা চাৰিআলি সমীপৰ এখন গাঁৱৰ, আৰু ইয়াত শ শ গাঁৱৰ ৰাইজ আহি একেলগে এই মাছ ধৰাৰ কামটো কৰিছে। আৰু একেটা মানে এবাৰতে তেওঁলোকে বহুত মানে মাছ ধৰিব পাৰিছে। আৰু এই পৰিৱেশটো সঁচাকৈ বহুত মনোমোহা এটা পৰিৱেশ। মানে প্ৰকৃতিৰ যিটো বান পৰিস্থিতিৰ আছিলে, সেই বান পৰিস্থিতিৰ হৈ যোৱাৰ পাছৰ এইটো দৃশ্য, মানুহে সকলোবিলাক পাহৰি মেলি তেওঁলোকে আকৌ আত্মমগ্ন হৈ গৈছে যে মানে মাছ ধৰাৰ কাৰ্যসূচীত। গতিকে আহকচোন তেওঁলোকে কি কি কৈছে, কি কি নাই কৰা, এই সকলোবোৰ এই ভিডিঅ'টোত দেখিবলৈ পাব। গতিকে ভিডিঅ'টো স্কিপ নকৰাকৈ সেইকালে চাই থাকিব। এই দৃশ্য বাইহাটা চাৰিআলিৰ সমীপৰ বৰলেচা কোনা গাঁৱৰ। গাঁওখনৰ ৰাইজৰ লগতে চুবুৰীয়া আন আন গাঁৱৰ ৰাইজে হাতে হাতে জাল লৈ ব্যস্ত হৈ পৰিছে মাছ ধৰাত। আধা ঘণ্টাতে 4-5 কেজি পুঠি মাছ ধৰিছে একোজন লোকে। মাছ ধৰাৰ আনন্দত তেওঁলোকে পাহৰি গৈছে বানৰ দুখ। আমি বহুত মানুহ, শ শ মানুহ মাছ মাৰিছোঁ ইয়াতে। আচলতে কি জানে না, এই মানুহৰ মানে আকচাপ জালত আধা কেজিৰ পৰা কিলো, এক পোৱা, ঠিক তেনেধৰণৰ পুঠি মাছ আছে। এই আমাৰ বৰলেচা কোনা মধুকুচি এটা অঞ্চলৰ বৃহৎ মাছ মৰা ঠাই। ইয়াতে আমি শ শ মানুহ মাছ মাৰিছোঁ, খুব ভাল লাগিছে আৰু আনন্দময় পৰিৱেশ। গতিকে এনেকুৱা পৰিৱেশ আৰু বিৰল, তাৰমানে খুব তামচা ফূৰ্তিৰ মাজেদি আমি মাছ মাৰিছোঁ। কিমানমান মানুহ সময় বিচাৰিছে ইয়াতে? মোটামুটি ধৰ এই দেখাতে মোটামুটি 100-150 মান আছে মানুহ, আৰু পিছত দেখিতো বহুত আছে মানুহ, মাছ মাৰি আছে মানুহ, আৰু মানে অনৰ্গল নন ষ্টপ মাছ আহি আছে। বিৰাট ভাল লাগছে, বিৰাট ভাল লাগছে আৰু আনন্দৰ কথা আৰু সীমা নাই আৰু বুলি কৈছিলো। বানপানীৰ যি ক্ষয় ক্ষতি বা বানপানীৰ যিটো দুখ বেদনা, মাছ মাৰি চব মানে সেই বিলীন হৈ গৈছে আৰু। মানে হেৰি এই পুঠি মাছ আহিছে আৰু বাটো আহিছে সৰু সৰু, খুব ভাল লাগিছে। গাঁৱৰ গোটাই ৰাইজে আজি মাছ মাৰিছোঁ। কিমান মাছ আহে একচাপত? এই একচাপত প্ৰায় 0.5 কিলো, 1 কিলো, 3 পোৱা এনেকুৱাকৈ আহে। মোটামুটি প্ৰায় 200-300 মানুহ আছে। আপুনি কেমেৰা ধৰি দিব পাৰে চাৰিও চাইড। কেনেকুৱা লাগিছে? খুব ভাল লাগিছে আজি, মানে মানে ফূৰ্তি লাগিছে। একচুৱেলি আমাৰ এইটো পৰম্পৰা, বছৰত এদিন নিদিন মানে বানপানীৰ পিছত কিছু ক্ষতি হৈছে, এইবিলাক পাহৰি গৈছে আৰু। এইবিলাক পাহৰি গৈছে আৰু, ভাবে নাই আৰু আমাৰ, সেইবিলাক ভাবে নাই আৰু। এতিয়া খালি মাছ লাগে, মাছে মৌ পালোঁ, মৌ মাৰিলোঁ মাছ। কিমান পালোঁ মাছ? মই 4 কিলোমান পালোঁ। কিমান সময়ৰ ভিতৰত? মই আধা ঘণ্টা। আধা ঘণ্টাত 4 কেজি? 4 কিলো। বাইহাটাৰ পৰা সৈয়দ নিজামুদ্দিন আহমেদৰ ৰিপৰ্ট, অসম লাইভ 24।